চ' হে গাইজ, ৱেলকাম বেক টু মাই নিউ ইয়াৰ ভিডিঅ'। আজি বহুত দিনৰ মূৰত আপোনালোকৰ ব্লগলৈ আহিছোঁ আৰু আজি মোৰ ফাৰ্ষ্ট ভিডিঅ'। আজি আমি গৈ আছোঁ তীৰ্থযাত্ৰা, মানে আমি যাই আছোঁ কেদাৰনাথ আৰু পেকিং চেকিং কৰিবলৈ পূৰা টোটেলি আমি ৰেডি, চেক চেক ল'লোঁ। আৰু আপোনালোকক আজিৰ পৰা ব্লগ ষ্টাৰ্ট হ'ব, আজিৰ পৰা আপোনালোকে কণ্টিনিউৱাছলি মোৰ ব্লগ দেখা পাব। ডে ওৱানৰ পৰা একদম ষ্টাৰ্ট কৰি যিকেইদিন মই তাতে থাকিম, ষ্টে' কৰিম, ক'ত ক'ত যাম, ক'ত ক'ত ঘূৰিম, আপোনালোকক চবকে দেখাম। চেক চেক লৈ পূৰা ৰেডি আৰু আমি গৈ আছোঁ, আপোনালোককো দেখাই আছোঁ, চাই থাকক, একদম স্কিপ নকৰিব। আৰু তোমাৰ ফাইনেলি শ্বক হয় আৰু আমি ৰখি আছোঁ বেটেৰী ৰিক্সা। বেটেৰী ৰিক্সা আহিব, ডাইৰেক্ট যাম টাউনলৈকে। আৰু যিহেতু আমাৰ লগৰ কেইজনমান যাব একেলগে, তো সিহঁতৰ ঘৰলৈ আহিছোঁ আমি। সিহঁতৰ আহি পালোঁ বঙাইগাঁও ষ্টেচন, বঙাইগাঁও ষ্টেচন আহি পাইছোঁ, নি বঙাইগাঁও দৰ্শন আহি পাইছোঁ। ফাইনেলি আহি গ'ল ট্ৰেইন গাইজ, ৰাজধানী এক্সপ্ৰেছ। আৰু আমি আগলৈ যাব লাগিব, আমাৰ কোচ নাম্বাৰ 12 হয়। আইচক্ৰীম আহিছে খাব। আজি হৈছে 4:30 আৰু এতিয়া আমাৰ আহি গ'ল চাহ। এতিয়া ইমান জল্দি চাহ আহি গ'ল, অলপ আগতে ভাত খাইছিলোঁ, চাহ ৰেডি কৰি কিনে খাম। আৰু চানবিজ আছে আৰু কিবা কিবি আছে, বিস্কুট চিস্কুট মই খাম। আমি গৈ আছোঁ, কাটিহাৰ পাৰ কৰিছোঁ। চ' গাইজ, খানা চানা খোৱা হৈ গ'ল আৰু এতিয়া বাজি আছে 10টা, আৰু আমি গোটেই ফুৰি যাওঁ। আৰু চব ফুৰি গৈছে, আমি ক্লাছ জনাবিলাক ভিডিঅ' কৰিছোঁ। চ' টাটা বাই বাই, কালি লগ পাইছোঁ।